Hi friends, welcome back to this channel himworld. So আজি মানে মই বাইকখনৰ এখন এটা নিউ আপডেট দিবলৈ গৈ আছো। তো মই বাইকখন অকমান ফ্ৰন্ট ভাইজাৰটো এণ্ড ৰিং লাইটটো ইনষ্টল কৰিম মানে। সো এটা আপডেট দি মানে গেৰেজত গৈ আছো এতিয়া। মোৰ বৰ্তমান মোৰ ওচৰত আছে ৰিং লাইটটো আহি গ'ল এণ্ড যেটো RC390 RC যেটো ৰেচিং ভাইজাৰ হয়, ৰেচিং ভাইজাৰটো ডেলিভাৰী দিয়া নাই, ডেলিভাৰ হ'ব এইখিনিতে। এণ্ড বৰ্তমান আজি ৰিং লাইটটো ইনষ্টল কৰি লওঁ এণ্ড আকৌ ভিডিঅ' চাই থাকক ৰিং লাইটটো কেনেকৈ ইনষ্টল কৰিম। ভিডিঅ'টো কি পচিং ভিডিঅ'। তো এতিয়া ডাইৰেক্ট গৈ আছোঁ গেৰেজত, বাইকৰ গেৰেজত ৰিং লাইটটো ইনষ্টল কৰিবলৈ। তো ৰিং লাইটটো দেখাই আছোঁ, কি পচিং ভিডিঅ' গাইজ। আৰু ৰিং লাইটটো ইনষ্টল কৰি মানে আগফালৰ ফ্ৰণ্ট ভাইজাৰটো মই খুলি থৈ দিম মানে, অকল লাইট ৰিং লাইট এণ্ড ৰিং লাইটটো আৰু ফ্ৰণ্ট ভাইজাৰটো সম্পূৰ্ণ খোলা থাকিব। তো এইটো এটা নিউ লুকছ হ'ব। তো লুকছটো কেনেকুৱা পালে জনাব আপোনালোকে। তো ধুনীয়াকৈ এতিয়া ফুল ভাইজাৰটো খুলি মেলি ৰিং লাইটটো ইনষ্টল কৰিম। তাৰপিছত আৰু ভাইজাৰটো এইকেইদিন খোলাই থাকিব এনি টাইম। এইটো গেৰেজত মানুহে ফুল, বেলেগ এটা গেৰেজত গৈছোঁ, তাত অলপ ফ্ৰী থাকিলে ৰিং লাইটকেইটা এইকেইটা হয়, এইকেইটা দেখাই আছোঁ ইয়াত গেৰেজত গৈ ভালকৈ। ঐ হেৰি ফ্ৰী আছ নি? কাম এটা কৰি দিব লাগিছিলে মোক। এই লাইটকেইটা ফিটিং কৰি দিব পাৰিবি নাই? এই ভাইজাৰটো খুলি ৰিং লাইটকেইটা, এই লাইটকেইটা ভাইজাৰটো খুলি গোটেই ভাইজাৰটো খুলিব লাগিব। তো গাইজ ৰিং লাইটটো ইনষ্টল কৰি ল'লোঁ এণ্ড এতিয়া অকণ বাইকখন বহুত লেতেৰা হৈ আছে। বাইকখন ধুৱাই পিনে আপোনালোকক এটা লুকছটো ৱাক এৰাউণ্ড এটা দি আছোঁ। বাইকখন কেনেকুৱা লাগিছে, ফুল মানে ভাইজাৰটো ফুল খুলি থোৱা আছে। আৰু যিহেতু মোৰ ৰেচিং KTMৰ যিটো পাৱাৰ পাৰ্টছ ৰেচিং ফুল ভাইজাৰটো আহি আছে, আগফালে হেডলাইটটো ঢাক খাই থকাটো যে, তো সেইটো ইনষ্টল কৰিম ন, সেইটো কাৰণে মানে ফুল ভাইজাৰটো খুলি থোৱা হৈছে। এণ্ড লুকছটো কেনেকুৱা লাগিছে জনাব গাইজ। আৰু অলপ আগত গৈ বাইকখন একদম পুৰা নিট এণ্ড ক্লিন কৰি ইয়াৰ গোটেই ফুল ৱাক এৰাউণ্ডটো দি আছোঁ গাইজ। তো কিবা আছিল দিছ ভিডিঅ'। হ'ব নাই? তো ৰেম্পত বাইকখন ধুওৱা হৈ গ'ল। তো অলপ আগত গৈ ফুল ৱাক এৰাউণ্ডটো দি আছোঁ। ৱাচিং দিছ ভিডিঅ' গাইজ। তো বাইকখন ইয়াতে ৰখিছোঁ এণ্ড ফুল ৱাক এৰাউণ্ডটো দি দিছোঁ। বাইক ষ্টাৰ্ট হৈ আছে এণ্ড হেডলাইট আপাৰ ডিপাৰ দি দেখাই আছোঁ কেনেকুৱা লাগিছে। এণ্ড ফুল এঞ্জেল লাইটটো ৰেড ব্লু লাগি আছে। এণ্ড আপাৰটো দি দিলে দুইটা, তো এইটো কুইয়াৰ লাইট জ্বলিলে এনেকৈ, আৰু এনে নৰ্মেলি থাকিলে এনেকৈ লুকছটো। তো লুকছটো কেনেকুৱা লাগিছে জনাব গাইজ। আৰু
কমেণ্ট কৰিব। তো ফুল ৱাগেৰণটো এইটো বাইকখনৰ 390 KTM RC390 ভিনম ফুল এণ্ড এঞ্জেল লাইট লগাই দিয়া হৈ গ'ল। আৰু কাইলৈ পৰহিলৈ নতুন যিখন অফিচিয়েল যিটো KTM পাৱাৰ পাৰ্টছৰ যিটো ৰেচিং ভাইজাৰ সেইটো ফুল হেডলাইট ঢাক খাই থকাটো সেইটো আহি আছে, সেইটো লগাই দিম। তো ৰাতিৰ লুকছটো মানে এতিয়া দেখাই আছোঁ। ৰাতিৰ লুকছটো এইটো এইটো ৰাতিৰ মানে হেৰিটো লাইট। তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব। এণ্ড আপগ্ৰেডৰ নিউ মডিফিকেশ্যন আপগ্ৰেডৰ ইনফৰমেশ্যনটো সেইটোৱে আছিলে। তো নিউ আপগ্ৰেডৰ যিটো আপডেট সেইটোৱে আছিলে, সেইটো আহি আছে কাৰণে সেইটো এতিয়া পোৱাহি নাই, ডেলিভাৰ দিয়া নাই। চ' সেইটো ফিটিং কৰা নাই। আজি এঞ্জেল লাইটকেইটা লগাই ল'লোঁ, এঞ্জেল লাইট ৰিং লাইটকেইটা। জাতীয় বিলে ছুটি হৈ আছে ফুল ভিৰ। তো চাৰিআলি পাই গ'লোঁ গাইজ, এণ্ড ভিডিঅ'টো ইয়াতে ক্ল'জ কৰিছোঁ। নেক্সট ভিডিঅ' লগ পাই আছোঁ, নেক্সট আপডেটত লগ পাই আছোঁ। ফুল ভাইজাৰ ফুল ৰেচিং ভাইজাৰটো আহি আছে এণ্ড ফিটিং হ'ব। ফিটিং কৰি বাইকৰ লুকছটো দেখাই আছোঁ, ফুল ভিনম লুকছ। এণ্ড তো ভিডিঅ'টো ইয়াতে ক্ল'জ কৰিছোঁ। টিল দেন বাই বাই গাইজ, নেক্সট ভিডিঅ' লগ পাই আছোঁ। তো ৰাইড ছেফ, ৰাইড উইথ ইয়ৰ লিমিটছ, এণ্ড থেংক ইউ ফৰ ৱাচিং গাইজ।